খঙত টিঙিৰি তোলা বিজেপি কৰ্মী। বিজেপি কৰ্মীৰ টেক্স আকৌ কিয়? ৰাজপথতে গাড়ী ৰাখি নেতৃত্বক গোৱাল গালি। মই এজন ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তা, শোণিতপুৰ জিলাৰ প্ৰাক্তন সভাপতি যুৱ মৰ্চাৰ আৰু বৰ্তমান ৰাজ্যিক সদস্য। কিন্তু আজি মই অপমানিত হৈছো, ৰাস্তাত অপমানিত হবলগীয়া হৈছে, কাৰণটো হল টুল টেক্স। এইজন ৰাকেশ দাস। ফেচবুক লাইভত চিনাকি দিয়া মতে ৰাকেশ শোণিতপুৰ জিলাৰ যুৱ মৰ্চাৰ প্ৰাক্তন সভাপতি, বৰ্তমান বিজেপিৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক সদস্য। দলীয় নেতৃত্বৰ ওপৰত আজি ৰাকেশ দাসৰ ভীষণ খং উঠিছে। গাড়ীৰ ভিতৰতে ফেচবুক লাইভ কৰি এফালৰ পৰা গোৱাল গালি পাৰিছে দলীয় নেতৃত্ব। কিন্তু কিয়? মই টুল গেটত আজি পইচা দিব পৰা নাই, মোৰ মানে পইচা অলপ কমেই আছিল, সঁচা কথা, যিটো পইচা অলপ কম আছিল। তেতিয়াহলে মই কি কৰো? ধৰক মোৰ যি পাৰ্টীৰ আই কাৰ্ডখন আছে শোণিতপুৰ জিলা যুৱ মৰ্চাৰ আৰু ৰাজ্যিক যি এক্সিকিউটিভ সভাত আমাক যি আই কাৰ্ডখন দিয়ে, মোৰ গাড়ীত আছিল, মই দেখুৱাইছো। তাৰপিছত তেখেতসকলে কলে, লগে লগে যিটো উত্তৰ দিলে যে যুৱ মৰ্চা কোনো মৰ্চাৰ এলাও নাই, কেৱল মূল সমিতিৰ কাৰ্যকৰ্তাৰ এলাও আছে, এনেকুৱা ধৰণৰ কথাখিনি কলে। টুলগেটত ৰাকেশ দাসে কৰ দিব লগা হৈছে, সেয়েহে খং উঠিছে। বিজেপি কৰ্মীয়ে টুলগেটত কিয় কৰ দিব? ৰাকেশে নিদিয়ে, টুলগেটৰ কৰ্মীয়ে নেৰে। উপায়হীন হৈ লাজ মান কাটি কৰি টুল টেক্স দি ওলাই আহিল ৰাকেশ। আৰু তাৰপিছত নমস্কাৰ, মই ৰাকেশ দাস। আজি অতি দুখেৰে মই কথাখিনি আপোনালোকৰ আগত কব বিচাৰিছো। কোনোবাই যদি ভাল পায় ভাল পাওক, কোনোবাই বেয়া পালেও মোৰ কবলগীয়া একো নাই। আজি মোৰ মনৰ কথাখিনি মই আপোনালোকৰ আগত কম। মই এজন ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তা, শোণিতপুৰ জিলাৰ প্ৰাক্তন সভাপতি যুৱ মৰ্চাৰ আৰু বৰ্তমান ৰাজ্যিক সদস্য। কিন্তু আজি মই অপমানিত হৈছো, ৰাস্তাত অপমানিত হবলগীয়া হৈছে, কাৰণটো হল টুল টেক্স। ৰাকেশৰ অভিযোগ, বিজেপিৰ মূল সমিতিৰ কাৰ্যকৰ্তাৰ টেক্স নললে যুৱ মৰ্চাৰ কিয় ল'ব? মৰ্চাৰ কৰ্মীয়ে কাম নকৰে নেকি? ৰাজ্যিক নেতৃত্বলৈ প্ৰশ্ন ৰাকেশৰ, পকেটৰ ধন ভাঙি দলৰ কাম কিয় কৰিম? মোৰ এনেকুৱা খং উঠিছে ভাই, দিনে নিশাই পাৰ্টীৰ কাৰণে কাম কৰি আছো, মৰ্চাই কি কাম নকৰে নেকি? কি কথা কব আহেহে আপোনালোকে? এই কথাখিনি মই বাৰম্বাৰ মই ৰাজ্যিক সভাপতি মহোদয়কো জনাইছো যে আমাৰ, আমি দূৰ দূৰণিৰ পৰা, আমি তেজপুৰৰ পৰা আহো, তেজপুৰৰ পৰা আহিলে 3000 টকাৰ তেল লাগে, তাৰ উপৰিও টুল টেক্স, কেনেকে পাৰ্টীৰ কাম কৰিম? প্ৰভাৰী গলে ইমান দূৰত আমি যাওঁ, ইমান কষ্ট হয়, কম কষ্ট হয় নেকি? বছৰত এটা কাম, মন্ত্ৰী মিনিষ্টাৰৰ বিধায়কৰ পৰা এটা কাম নাপাওঁ, বিচাৰি বিচাৰি ভাগৰি যাওঁ। ৰাকেশৰ গোৱাল গালি ইমানতে অন্ত পৰা নাই। এইবাৰ ৰাকেশৰ মুখত নিৰ্বাচনৰ প্ৰসংগ। মূল কমিটিৰ মানুহে কাম কৰিলেই নিৰ্বাচন নিজিকে। মৰ্চাই দিনে নিশাই কাম কৰে, ডাঙৰ ডাঙৰ ইনোভা গাড়ী আমাৰ নাই। আপোনালোকে যদি একোৱেই কৰি নিদিয়ে আমাক, আমি কেনেকে কি কৰিম? পাৰ্টীৰ কাম কেনেকে কৰিম? ইলেকশ্যন কেনেকে জিকে আপোনালোকে জানে নেকি? কেৱল মূল সমিতিৰ মানুহখিনিয়ে কাম কৰিলে ইলেকশ্যন জিকা নহয়। মৰ্চাই দিনে নিশাই কাম কৰি আছে, আৰু আজি যিটো উত্তৰ শুনিলো মই যে মূল সমিতিৰ মানুহখিনিৰ, আৰু হয়ো হয়, ডাঙৰ ডাঙৰ যিখিনি ইনোভা যায়, যিখিনি ডাঙৰ ডাঙৰ স্কৰপিঅ' যায়, এইখিনি মোৰতো ইমান ডাঙৰ গাড়ী নাই নহয়। সেয়েহে ৰাজ্যৰ সকলো বিজেপি যুৱ মৰ্চাৰ কাৰ্যকৰ্তালৈ ৰাকেশৰ আহ্বান, টুল টেক্সৰ বিৰুদ্ধে বিজেপি যুৱ মৰ্চাই প্ৰতিবাদ কৰিম, আমি কৰ দি দি ভাগৰি পৰিছো। মই সমগ্ৰ অসমত যিমান যুৱ মৰ্চাৰ কাৰ্যকৰ্তা আছে, মই সকলোকে বিনম্ৰতাৰে মই আহ্বান জনাব বিচাৰিছো, এই টুল টেক্স কেইটাত আমিও প্ৰতিবাদ কৰিম, কাৰণ এতিয়া ভাগৰি গৈছো আৰু। এই আহোঁতে পইচা দিব লাগে, যাওঁতে পইচা দিব লাগে। লোকসভা নিৰ্বাচনত বিজেপিৰ আসন কিয় হ্ৰাস পালে তাকো কলে ৰাকেশ দাসে। প্ৰতিবাদ কৰিব লাগে, যেতিয়ালৈকে আমি ধৈৰ্য ধৰি আছো, ধৈৰ্য ধৰি থাকিলে এনেকে নহব, আৰু সেইবিলাক আমি ধৈৰ্য ধৰি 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 আজি সেই বিশেষকে সৰ্বভাৰতত আজি ছিট কমি যোৱাৰ মূল ৰিজন হল এইবিলাক কাৰণ। কেৱল সিমানেই নহয়, এইবাৰ ৰাকেশ দাসৰ আন এক বিস্ফোৰণ, বিজেপি দলত সুৰক্ষিত নহয় মহিলা কৰ্মী। এগৰাকী মহিলা কৰ্মীক অশ্লীল শব্দ প্ৰয়োগেৰে অপমান কৰা হৈছিল। জ্যেষ্ঠ কাৰ্যকৰ্তাক বিষয়টো অৱগত কৰোৱাৰ পিছতো ব্যৱস্থা নোলোৱাৰ অভিযোগ। আজিৰ পৰা এসপ্তাহ আগত এগৰাকী আমাৰ সক্ৰিয় কাৰ্যকৰ্তা মৌচুমী ভৰদ্বাজ, আমাৰ ৰাজ্যিক সদস্য, তাই ৰাজ্যিক দায়িত্বত আছে আমাৰ, কোনোবা এজন অসভ্য কাৰ্যকৰ্তাই তাইক বোলে বেয়া শব্দ দি অপমান কৰিছে, আৰু তাইক সকলো জ্যেষ্ঠ কাৰ্যকৰ্তাক জনাইছে, কিন্তু কোনো কাৰ্যকৰ্তাই তাই সেই বিষয়টোৰ ওপৰত কোনো ধৰণৰ একচন লোৱা নাই, কিহৰ কাৰণে? এই সন্দৰ্ভত ভুক্তভোগী যুৱতীগৰাকীয়ে সামাজিক মাধ্যমতো কৰিছে বিশেষ পোষ্ট। এইটো সামাজিক মাধ্যমত ভুক্তভোগী যুৱতীগৰাকীয়ে দিয়া ফেচবুক একাংশ দলীয় কৰ্মীক টাৰ্গেট কৰি দিয়া হৈছে, য'ত স্পষ্টকৈ লিখা আছে অতি শীঘ্ৰে কিছুমান প্ৰভাৱশালী বিজেপি কৰ্মীৰ মুখ হাত খোলা হ'ব। এতিয়া প্ৰশ্ন হয়, ৰাকেশ দাসে অভিযোগ দিয়া অনুসৰিয়ে টুল টেক্স বিজেপিৰ বাধা থকা নেতাৰ কাৰণে কাৰ্যকৰী নহয় নেকি?
ৰাইজৰ টকা খৰচ পাতি ক্ৰয় কৰা ডাঙৰ ডাঙৰ বিলাসী গাড়ীত আহিলেই বিজেপি কৰ্মীৰ তুলকৰ মাত হৈ যায় নেকি? ৰাকেশ যাদৱৰ ফেচবুক লাইভৰ পিছতেই সামাজিক মাধ্যমত এনেবোৰ প্ৰসংগই ব্যাপক চৰ্চা লাভ কৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, দ্য নিউজ ডেস্ক।